মই ৰাইজৰ দলৰ প্ৰথম গঠন হোৱাৰ পৰা জড়িত এজন কৰ্মী আছিলোঁ আৰু মই যথেষ্টখিনি কাম কৰি আছিলোঁ আৰু পৰৱৰ্তী সময়ত 28 তাৰিখে ৰাইজৰ দলৰ এখন প্ৰতিনিধি সভা গুৱাহাটীত হৈছিলে আৰু সেই প্ৰতিনিধি সভাত প্ৰতিনিধিসকলে বা সকলোৱে মোক মানে গোলাঘাট জিলাৰ সভাপতি হিচাপে দায়িত্ব অৰ্পণ কৰে আৰু আজি মোক দায়িত্ব অৰ্পণ কৰাৰ পিছত আজি আমি গোলাঘাটত আজি মোৰ নিজ জিলাত আহিলোঁ আহি পেলাই মই ৰাইজক সকলোকে ব্যক্তিগতভাৱে লগ কৰিব পৰা নাই আৰু মই এটা কথা ক'ম সকলোৰে সহযোগিতা বিচাৰিছোঁ আৰু সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ আৰু গোলাঘাটবাসী আগতে যেনেকৈ মোৰ সামাজিক জীৱনত কৃষক মুক্তি হওক ছাত্ৰ আন্দোলনৰ পৰা আৰম্ভ কৰি কৃষক মুক্তি আন্দোলনৰ পৰা আৰম্ভ কৰি মতমুক্ত আন্দোলনলৈকে প্ৰত্যেকটো সংগ্ৰামত মোক যেনেকৈ ৰাইজে সহায় কৰি আহিছে মৰম কৰি আহিছে পৰামৰ্শ দি আহিছে আজিও মই আপোনালোকৰ পৰা এই আশা কৰিম যে আপোনালোকে এই যিখন সংগ্ৰাম যিখন ৰাইজৰ এখন চৰকাৰ ৰাইজৰ সমস্যাবিলাক সমাধানৰ বাবে যি এখন ৰাইজৰ চৰকাৰ গঠন কৰাৰ অখিল গগৈ নেতৃত্বত যি সংগ্ৰাম ৰাজনৈতিক সংগ্ৰাম আৰম্ভ হৈছে সেই সংগ্ৰামতো গোলাঘাটৰ পৰা প্ৰতিনিধিত্ব কৰি গোলাঘাটৰ দায়িত্ব ল'বলৈ পাই মই আচলতে আনন্দিত হৈছোঁ কিন্তু এই সংগ্ৰামখন সফল তেতিয়াই হ'ব যেতিয়া আপোনালোকে মোক সহযোগিতা কৰিব মোক আশীৰ্বাদ দিব মোক পৰামৰ্শ দিব মই সকলোৱে পৰামৰ্শ আশা কৰিছোঁ আৰু আজি অলপ আগতে এটা সংবাদমেল জৰিয়তে আমি জানিব পাৰিছোঁ যে আমাৰ দলৰ প্ৰাক্তন শ্ৰদ্ধাৰ সন্মানীয় সভাপতি প্ৰাঞ্জল গগৈদেৱে পদত্যাগ কৰাৰ কথাটো ওলাইছে আৰু আমি আচলতে প্ৰাঞ্জল গগৈ ডাঙৰীয়া আমাৰ দল গঠন হোৱাৰ পৰাই আজিলৈকে যথেষ্ট তেখেতৰ বহুমূলীয়া সময় আমাৰ এই দলটোক দিছে দলটোক আগবঢ়াই যোৱাত তেখেতে যথেষ্ট মানে আপোনাৰ কষ্ট কৰিছে আমি তেখেতৰ ওচৰত সদায় ঋণী হৈ থাকিম সদায় তেখেতক আমাৰ ধন্যবাদৰ পাত্ৰ সদায় তেখেতৰ আমাৰ আশীৰ্বাদ লাগিব আমাৰ আজি বিভিন্ন চেনেলত ভবাৰ দৰে আমাৰ আচলতে কোনো ধৰণৰ মতানৈক্য বা হেৰি হোৱা নাই প্ৰাঞ্জল গগৈ ডাঙৰীয়াই নিজেও কৈছে যে ব্যক্তিগতভাৱে তেখেতে যিহেতু কোৰ্টৰ কাম কাজত যথেষ্ট ব্যস্ত হৈ থাকিবলগীয়া হয় আৰু দলত হয়তো কিছুমান সময় দিবলৈ তেখেতৰ অসুবিধা হৈ যায় দলৰ মিটিং থকাই দিনে তেখেতে কেতিয়াবা কেছৰ তাৰিখ বা অন্যান্য ধৰণৰ কিছুমান কাৰ্যসূচী থাকে সেইবাবে আচলতে প্ৰাঞ্জল মোক আজি সভাপতিৰ দায়িত্ব দিলে কিন্তু এইটো কথা নহয় যে প্ৰাঞ্জল গগৈ বা আমাৰ লগত কিবা সংঘাত হৈছে প্ৰাঞ্জল গগৈ মোৰ নিজৰ ককাইদেউৰ দৰে আৰু প্ৰাঞ্জল গগৈ সদায় আমাৰ লগত আছে আৰু থাকিব আৰু আমিও আশা কৰিম যে প্ৰাঞ্জল গগৈদেৱৰ আমি পৰৱৰ্তী সময়ত তেখেতৰ পৰামৰ্শৰে তেখেতৰ সহযোগিতাৰে আমি আগবাঢ়ি যাম আৰু কম সময়ৰ ভিতৰতে আমি এই দলটোক ৰাইজৰ মাজলৈ লৈ গৈ ৰাইজৰ সমস্যাবোৰ প্ৰতিনিধিত্ব কৰাব কৰিব পৰাকৈ এখন নতুন ৰাজনৈতিক যিখন সংগ্ৰাম আৰম্ভ হৈছে সেই সংগ্ৰামত সকলোকে জড়িত কৰিবলৈ চেষ্টা কৰিম ধন্যবাদ জয় অসম যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090171790 নম্বৰত।